এনেকুৱা কি প্ৰাণী আছে যাৰ ভয়ত মানুহে পিঞ্জৰাৰ ভিতৰত সোমাই থাকে? এনেকুৱা কি ঠাই আছে য'ত মানে 100 জন মানুহ গ'লে 101 জন মানুহ ঘূৰি আহে? একৰ পৰা 9ৰ ভিতৰত এনেকুৱা কি সংখ্যা আছে যিটো কাটিলে 2টা 0 পোৱা যায়? এনেকুৱা কি আছে ঘূৰি আৰু কমৰ থকাৰ পিছত নিজে চলিব নোৱাৰে? এনেকুৱা কি আছে যিটো ছোৱালীৰ দেখা নাপায় কিন্তু ল'ৰাৰ দেখা পায়? তো নমস্কার গাইস, মই সোহানা আপোনালোকক পুনৰ এবাৰ নতুন এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। তো আজিৰ ভিডিঅ'টো আমি আৰম্ভ কৰোঁ, বলক বলক আৰম্ভ কৰোঁ। তো খাটিতকৈ খাটি মৰম খুটি মাৰি দিওঁ, বলক ভিডিঅ'ৰ গাঠি বলক গাইস। দাদা আপোনাৰ নামটো? নমস্কাৰ, মোৰ নাম চন্দন গগৈ। ঠিক আছে, আমাৰ হাতৰ হয় হিচাপে আপুনি চিন্তা কৰিব হা। এনেকুৱা কি প্ৰাণী আছে যাৰ ভয়ত মানুহে পিঞ্জৰাৰ ভিতৰত সোমাই থাকে? কি প্ৰাণী? প্ৰাণীৰ ভয়ত মানুহে পিঞ্জৰাৰ ভিতৰত সোমাই থাকে? এনেকুৱা কি প্ৰাণী আছে যিটোৰ ভয়ত মানুহে পিঞ্জৰাৰ ভিতৰত সোমাই থাকে? মানুহে পিঞ্জৰাৰ ভিতৰত সোমাই থাকে? মানুহে মই কৈ দিওঁ, মহৰ ভয়ত আঁঠুৱাৰ ভিতৰত সোমাই থাকে, সেইটোকে মানে পিঞ্জৰা বুলি কৈছে। সেইকাৰণে কৈছিলোঁ সাঁথু হিচাপে চিন্তা কৰিব, সেইকাৰণে প্ৰথমে কৈছিলোঁ। ঠিক আছে বাৰু দাদা, ইমানখিনি টাইম দিয়ে তাৰ কাৰণে বহুত বেছি ধন্যবাদ জনাইছোঁ। দাদা আপোনাৰ নামটো? মহাপালী। ঠিক আছে, আমাৰ সাঁথৰ হয় আপুনি সেই হিচাপে চিন্তা কৰিব হা। এনেকুৱা কি ঠাই আছে য'ত মানে 100 জন মানুহ গ'লে 101 জন ঘূৰি আহে? এনেকুৱা কি ঠাই আছে য'ত মানে 100 জন মানুহ গ'লে 101 জন মানুহ ঘূৰি আহে? আপোনাৰ চিন্তা কৰকচোন, কি ঠাই আছে য'ত মানে 100 জন মানুহ যদি যায় তাৰ পৰা 101 জন মানুহ ঘূৰি আহে? আহোঁতে যোৱাতে 100 জন মানুহ যাব, আহোঁতে 101 জন মানুহ ঘূৰি আহে, এজন বেছিকৈ আহে। বিয়া মানুহ? বিয়া কেনেকৈ মানে অলপ বুজাই দিব। 100 জন গৈছে আৰু ছোৱালীটো লৈ আহাটো, ছোৱালীটো লৈ অহাটো হয়নে? চিয়'ৰ চিয়'ৰ হয়। দাদা এনচাৰটো একদম শুদ্ধ হৈছে, বিয়া ঘৰত মানে বিয়া যেতিয়া যায় দৰাসাজি যেতিয়া যায় নহয়, 100 জন মানুহ গ'লে কইনাক লৈ কিনে 101 জন মানুহ হয় ঘূৰি আহোঁতে। ঠিক আছে দাদাই মানে পাৰিছে, তাৰ কাৰণে বহুত বহুত বেছি ধন্যবাদ জনালোঁ, থেংক ইউ। দাদা আপোনাৰ নামটো? মোৰ নাম কুন্দন হয়। ঠিক আছে, আমাৰ হাতৰ হয় আপুনি সেই হিচাপে চিন্তা কৰিব হা। 1ৰ পৰা 9ৰ ভিতৰত এনেকুৱা কি সংখ্যা আছে যিটো কাটিলে 2টা 0 পোৱা যায়? 1ৰ পৰা 9ৰ ভিতৰত এনেকুৱা কি সংখ্যা আছে যিটো কাটিলে 2টা 0 পোৱা যায়? 8 8 ইংলিছত মানে মই অসমীয়াত কৈছোঁ, আপুনি ইংলিছত ইংলিছত কৈছে? অসমীয়াত কৈছে 4। হয় হয়, মানে ইংলিছত হ'লে 8 হ'ব, অসমীয়াত হ'লে 4 হ'ব। 2টা কাটিলে মানে 2টা মানে 0 পোৱা যাব, মাজত যদি কাটি দিব। ঠিক আছে দাদাই মানে পাৰিছে একবাৰতে পোৱাৰ লগে লগে, তাৰ কাৰণে ধন্যবাদ জনাইছোঁ দে, থেংক ইউ থেংক ইউ। তোমাৰ নামটো? সুমিত সরকার। তোমাৰ? নিৰুপম সরকার। ঠিক আছে, হাতৰ হিচাপে তুমি চিন্তা কৰিবা হা। এনেকুৱা কি আছে ঘূৰি আৰু কমৰ থকাৰ পিছত নিজে চলিব নোৱাৰে? আসামিজ মানুহ নিয়ে এসা কিয়া চিজ হে যো পেয়ার রেতে হুয়ে ভি খুদ নহীঁ চল সকতে, চল নহীঁ সকতে খুদ। ক্যা চিজ হে উসকা পেয়ার ভি হে কমর ভি হে লেকিন চল নহীঁ সকতে খুদ, ক্যা চিজ হোগা গেস কিজিয়ে দো। উসকা পেয়ার ভি হে কমর ভি হে লেকিন চল নহীঁ সকতে হো। লং পেন পেন লং পেন পেয়ার ভি হে কমর ভি হে লেকিন খুদ নহীঁ চল সকতে না, হম পেন কে চলতে হে তো খুদ নহীঁ চল সকতে। ঠিক আছে, থ্যাংক ইউ। দাদা আপনার নামটো? ইকরামুল হাসান। ঠিক আছে, আমার হাতর হয় আপনি সেই হিসেবে চিন্তা করব হ্যাঁ। এনেকুৱা কি আছে যেটা ছোৱালীৰ দেখা নাপায় কিন্তু লৰাৰ দেখা পায়? ছোৱালীৰ দেখা নাপায় কিন্তু লৰাৰ দেখা পায়। মানি বেগ? মানি বেগ, মানি বেগটো হয় তথাপি দেখা চাব পাৰিব আপুনি, সেইটো বস্তুটো আপোনাৰ কি ছোৱালী দেখাই নাপায় কিন্তু ল'ৰা দেখা পায়। মানি বেগটো হয়তো কেতিয়াবা দেখা পাব আপুনি, আৰু অকণমান চিন্তা কৰকচোন, মানে আপুনি মানে পাৰিব চাগে, অলপ গেছ কৰকচোন। মই কৈ দিওঁ, দাড়ি দাড়ি ল'ৰা দেখা পায় কিন্তু ছোৱালীয়েতো দেখা নাপায় হয়নে কথাটো? ঠিক আছে, থেংক ইউ। তো গাইছ, আজি হাতৰ ভিডিঅ'টো কেনেকুৱা লাগিল কমেণ্ট কৰি জনাব, আৰু লগতে লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব গোটেইখিনি কৰি দিব, আৰু আমাৰ ফেচবুক পেজটো ফ'ল' কৰিব দে, ফ'ল' কৰিব। আজি ৰাখো আৰু, নমস্কাৰ, বাই বাই, জয় হওক।